চঞ্চল হৈ পৰিছে জিয়া ঢল। গীত নৃত্যৰে উখল মাখল পৰিবেশ, নাচি বাগি নৱবৰ্ষক আদৰণি জনাইছে। ধেমাজি জিলাৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী জিয়া ঢলত এতিয়া উৎসৱ মুখৰ পৰিবেশ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আহিছে বনভোজৰ দল। বন্ধুবৰ্গ আত্মীয় স্বজনৰ সৈতে প্ৰকৃতিৰ নান্দনিক পৰিৱেশৰ মাজত এসাঁজ খাইছে সকলোৱে, উঠিছে ছেলফি, কঁকাল ভাঙি ভাঙি নাচিছে বিহু। ধেমাজি ৰাইটৰ পৰা আহিছোঁ, এইটো জিয়াদল মুখ বুলি কয়। আৰু ইয়ালৈ আজিকালি আমাৰ এই অঞ্চলৰ তথা আমাৰ ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি আৰু সিপাৰৰ শিৱসাগৰ, যোৰহাটৰ পৰা আদি কৰি বিভিন্ন স্থানৰ পৰা পৰিদৰ্শন কৰিবলৈ ইয়াত আহে। মই চিলাপথাৰৰ পৰা আহিছোঁ। আমি চৰকাৰলৈকে আৰু এটা আহ্বান জনাম, এই জেগাডোখৰ মানে এনেকুৱাকৈ প্ৰাকৃতিক সৌন্দৰ্য আছে, ইয়াতে চৰকাৰেও মানে ইয়াকে এটা মানে পৰ্যটনস্থলীলৈকে ৰূপান্তৰ কৰিবৰ কাৰণে চৰকাৰেও মানে আগভাগ ল'ব লাগে। বনভোজৰ আনন্দ লোৱাটো কোনো আপত্তি নাই, কিন্তু পৰিৱেশ আমি যিহেতু বিনষ্ট কৰিব নালাগে, আমি অসমবাসী ৰাইজলৈ এটা অনুৰোধ জনাব বিচাৰোঁ যে যতেই মানে আনন্দ প্ৰীতি তেওঁলোকে উপভোগ নকৰক লাগিলে, যে ঠাইডোখৰ যাতে পৰিষ্কাৰ কৰি থৈ যায়। আনন্দ স্ফূৰ্তিৰ মাজেৰে দিনটো উপভোগ কৰিছে জিয়া ঢলৰ পাৰত। নৱবৰ্ষৰ লগতে ভোগালী বিহুৰ আনন্দ উল্লাসৰ মাজতে এতিয়া কোভিডৰ আতংক। ৰাজ্যত প্ৰতিদিনে বৃদ্ধি পাইছে কোভিডত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। আনন্দ উল্লাসৰ মাজতে কোভিডৰ পৰা বাচি থাকিবলৈ ল'ব লাগিব সাৱধানতা। উৎসৱৰ বতৰত কোভিডৰ আতংকই যেন ম্লান পেলাব নোৱাৰে উৎসৱৰ আনন্দ, তাৰ প্ৰতি সজাগ হ'ব লাগিব ৰাজ্যবাসী। চিলাপথাৰৰ পৰা লক্ষীন্দ্ৰ সোণোৱালৰ ৰিপৰ্ট, DY 365।